বাবা তোমার কি নাম? ডাৱৰ হাজৰিকা। তোমাৰ দেউতাৰ কি নাম? সমৰ হাজৰিকা। সমৰ হাজৰিকা নেকি? সমৰ হাজৰিকা। সমৰ হাজৰিকা। ভূপেন্দা, ই সুমন, মামনৰ ল'ৰা। এয়া হ'ল তুহিন শৰ্মা, ঋতুপৰ্ণৰ ল'ৰা, আৰু এয়া হ'ল তৃণ শৰ্মা, ঋতুপৰ্ণৰ ছোৱালী। আচ্ছা শুনচোন, তহঁতে বোলে সকলোৱে মিলি কিবা এটা নতুন গীত গাবি? গানটোতনো কি আছে? আমাৰ সৰুবিলাকৰ বহুতো প্ৰশ্ন আছে। প্ৰশ্ন আছে? যদি সমাজৰ কামত লগাম, আৰু যদি সমাজৰ কামত লগাম, নিজৰ পাৰত বহি সকলোৱে মিলি জুলি আজি পুৰণি ঘৰখন সজাম। উপদেশ দিবলৈ কোনো নাই আমাৰ, পুৰণি চামে কৰা ধৰণী উপদেশ দিবলৈ কোনো নাই আমাৰ। নিজৰ পাৰত বহি সকলোৱে মিলি জুলি আজি পুৰণি ঘৰখন সজাম। পুৰণি চামে বাৰু নতুন চামৰ বাবে ভাবিলে কি প্ৰয়োজন, পুৰণি চামে বাৰু নতুন চামৰ বাবে ভাবিলে কি প্ৰয়োজন। যেনিয়ে ঘূৰি চাওঁ তেনিয়ে দেখা পাওঁ, যেনিয়ে ঘূৰি চাওঁ তেনিয়ে দেখা পাওঁ, সমাজ যুৱকৰ অস্থিৰ জীৱন, সমাজ যুৱকৰ অস্থিৰ জীৱন। সৎ আৰু অসতৰ ন্যায় আৰু অন্যায়ৰ অৰ্থবোৰ ওলোটাহে গ'ল, সৎ আৰু অসতৰ ন্যায় আৰু অন্যায়ৰ অৰ্থবোৰ ওলোটাহে গ'ল। সেই সঁচা কথা ক'লে দেখোন ওলোটাহে দুখ দিয়ে, সঁচা কথা ক'লে দেখোন ওলোটাহে দুখ দিয়ে। তথাপিও সৎ পথে আগবাঢ়িবলৈ নিজৰ পাৰত বহি সকলোৱে মিলি জুলি আজি পুৰণি ঘৰখন সজাম। সকামতে কৈ যোৱা যদি এটি সজ কথা, আৰু যদি সমাজৰ কামত লগাম, নিজৰ পাৰত বহি সকলোৱে মিলি জুলি আজি পুৰণি ঘৰখন সজাম।
জন্মপুত্ৰে পোৱাৰ শব্দখিনি গাই জানো নতুন চাম মুক্ত জীৱনৰ সুস্থ প্ৰকাশ জ্ঞানৰ অকণি পোহৰ মুক্ত জীৱনৰ সুস্থ প্ৰকাশ জ্ঞানৰ অকণি নৈতিকতাৰ বল হতাশাত হেৰুৱাই নকৰিবি নতশীৰ জীৱন যুঁজত নৈতিকতাৰ বল হতাশাত হেৰুৱাই নকৰিবি নতশীৰ জীৱন যুঁজত কুমলীয়া বয়সতে গঢ় দিব পাৰিলেহে কুমলীয়া বয়সতে গঢ় দিব পাৰিলেহে জীৱন মহৎ হয় বিশ্বৰ আগত জীৱন মহৎ হয় বিশ্বৰ আগত কুমলীয়া বয়সতে গঢ় দিব পাৰিলেহে কুমলীয়া বয়সতে গঢ় দিব পাৰিলেহে জীৱন মহৎ হয় বিশ্বৰ আগত জীৱন মহৎ হয় বিশ্ব